লাষ্টত মই তাৰপিছত কেক এটা গান আৰু ফাৰ্ষ্ট ক্লাছ বুলি কথা নহয় আৰু, এটা সুৰ বাহিনী গান হে, তাৰপিছত টুইটাৰ বুলিয়াবান, টুইটাৰ বুলিয়াবানতে প্ৰফুল্ল বৰাহঁতে যেতিয়া প্ৰথম লিখে মোক তেতিয়া আনিছিলে মিউজিক ডাইৰেকশ্যন দিবৰ কাৰণে ষ্টেজত তেজপুৰত, সেইখিনি সময়তে যে আমাৰ শ্বহীদবিলাকৰ যে মূৰ্তি যে কৰিছে কোল পাৰ্কৰ ওচৰত, লুইতৰ বলিয়াবান তই কলৈ নুধাপলি মেলিছ, লুইতৰ বলিয়াবান তই কলৈ নুধাপলি মেলিছ, হিৰ হিৰ হব ডেকাল ৰূপ ধৰি লৈ কাকন বাৰে বাৰে খেদিছ, হিৰ হিৰ হব ডেকাল ৰূপ ধৰি লৈ কাকন বাৰে বাৰে খেদিছ, লুইতৰ বুকু হেনো বাম হৈ গল গভীৰতা হেনো কিছু নোহোৱা হল, লুইতৰ বুকু হেনো বাম হৈ গল গভীৰতা হেনো কিছু নোহোৱা হল, বান তই সেয়ে হেনো অলিয়া বলিয়া হৈ দুয়োপাৰে উপচি পৰিছ, হিৰ হিৰ হব ডেকাল ৰূপ ধৰি লৈ কাকন বাৰে বাৰে খেদিছ, হিৰ হিৰ হব ডেকাল ৰূপ ধৰি লৈ কাকন বাৰে বাৰে খেদিছ, বান তই তিঘিল নিঘিলাবি আশাৰে কঠীয়া নুটুৱাবি, শিশুবধ ভাওনা নেপাতিবি ঘৰৰ চালতে সগুণক বহুৱাই মৰণৰ সবাহ নেপাতিবি, হিৰ হিৰ হব ডেকাল ৰূপ ধৰিল কাকন বাৰে বাৰে খেদিছ, হিৰ হিৰ হব ডেকাল ৰূপ ধৰিল কাকন বাৰে বাৰে খেদিছ, বান তই তিঘিল নিঘি যাবি বান তই তিঘিল নিঘিলাবি আশাৰে কঠীয়া নুটুৱাবি, শিশুবধ ভাওনা নেপাতিবি ঘৰৰ চালতে সগুণক বহুৱাই মৰণৰ সবাহ নেপাতিবি, হিৰ হিৰ হব ডেকাল ৰূপ ধৰিল কাকন বাৰে বাৰে খেদিছ, পানীৰ পাৰতে জনম আমাৰ পানীয়েই পিতৃ শক্তি আমাৰ, পানীৰ পাৰতে জনম আমাৰ পানীয়েই পিতৃ শক্তি আমাৰ, সেই শক্তিৰে বানক ৰুধিম সহস্ৰ হাতেৰে দুপাৰ বান্ধিম, সেই শক্তিৰে বানক ৰুধিম সহস্ৰ হাতেৰে দুপাৰ বান্ধিম, তোৰ এই শক্তিক কাঢ়ি কাঢ়ি আনি তোকেই আমাৰ ভৃত্য কৰিম, তোৰ এই শক্তিক কাঢ়ি কাঢ়ি আনি তোকেই আমাৰ ভৃত্য কৰিম, হিৰ হিৰ হব ডেকাল ৰূপ ধৰিল কাকন বাৰে বাৰে খেদিছ, হিৰ হিৰ হব ডেকাল ৰূপ ধৰিল কাকন বাৰে বাৰে খেদিছ, এই চাৰিটা গান সদ্যহতে মই একেটা গাইছো, আৰু ক'ৰবাত ক'ৰবাত মোক গান গাব দিছে তেতিয়া মই গাইছো, মিনিংফুল গান গাইছো, জানে মই বহুত পুৰণা গান গাইছো, ধৰক মোৰ লগত মই ফিল কৰিছো মিলিছে যেনে এনেকুৱা লাগিছে, এইটো যেনে এইটো গাইছো, মাজে মাজে এইটো কথা কৰোঁ, মোৰ পৰিবাৰ এনেকুৱা এনাউন্স কৰি আছে, আকৌ নতুন প্ৰভাত হ'ব কাল ৰাতি নাথাকিব, নিউ নিউ কৰা পেচাৰ প্ৰিয় ৰাৱাতৰিব, আকৌ নতুন প্ৰভাত হ'ব দীপ্ত সূৰ্য জিলিকিব, সেই ৰশ্মিয়ে নিথৰ যুগত নতুন গতি আনি দিব, আকৌ নতুন প্ৰভাত হ'ব কাল ৰাতিয়ে নাথাকিব, সৰি, আকৌ নতুন প্ৰভাত হ'ব দীপ্ত সূৰ্য জিলিকিব, সেই ৰশ্মিয়ে নিথৰ যুগত নতুন
গতি আনি দিব। মই ভুল গান গাইছো দেই, মানে এইবিলাক গান গাইছো আৰু মই এই গানটো গাইছিলো এই ফাগুনীৰ, ফাগুনীৰ এটা একেবাৰে বৰ ভাল লিখিছে এইখন গতি ভাল, মানে সুৰটো এই জাকিৰ আৰু সেইবিলাক মই তেতিয়া তিতাবৰৰ ফালে আমাৰ মুছলিম সম্প্ৰদায় বেছি আছে, তাত মোক কিছুমানে ৰিকুৱেষ্ট কৰিছে, ডেকা ল'ৰা ছোৱালীও ৰিকুৱেষ্ট কৰিছে যিহঁত গান গাব লাগে, কিছু মই সেই গান কটা এই এনেকুৱা ধৰণেহে গান গাইছো হে, তাত মই গাইছো এই ফাগুনীৰ গান, মই কিন্তু ফিল কৰিছো এইটো গান গালে ভাল লাগিব নেকি, এনেই মই নিজৰ মনেৰে গাই গৈছো। মোৰ আউতি ৰাতি পেচাই ফুৰুলিয়াই, ঘৰ জেউতিৰ হাঁহি নুমাই মৰুহি যায়, আল্লাহ সাৰথি কৰাহে বান্ধ, আল্লাহ সাৰথি কৰাহে বান্ধ, দেহৰে ভৰসা নাই মোৰ আল্লাহ, জীৱৰে তৰহ নাই মোৰ আল্লাহ, দেহ